কিমানটোত কিমান সুরক্ষিত অসমীয়া ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰৱেশ কৰি অসমীয়াক মারপিট নগৰ অত্যাচাৰত সীমান্তত থাকিব নোৱাৰা হৈছে অসমীয়া অসম নাগালেণ্ড সীমান্ত উৰিয়ামঘাটত সংঘটিত হৈছে ভয়ংকৰ কাণ্ড নগৰ দুৰ্বৃত্তৰ অত্যাচাৰৰ বলি হৈছে স্থানীয় ৰাইজ আহিছিলে পাঁচটা নগা জিপচি গাড়ী লৈ আহি পেলাই চিধা নামিলে নামি মোৰ হাজবেণ্ডে আছিলে তাক ক'লে যে 500 টকা এটা দে তো মোৰ হাজবেণ্ডে ক'লে মইতো তেনেকৈ পইচা দিব নোৱাৰোঁ যদি চামান তামান ল'বি হ'লে গুগল পে' কৰ এনেকুৱা ক'লে তাৰপিছত সিহঁতি ক'লে নাই বোলে আমি আমি খানকে পইচাই লাগে ঘটনা সন্দৰ্ভত জানিব পৰা মতে 2 নং চেতিয়া গাঁৱৰ কৰ্মকাৰ উপাধিৰ লোকজনৰ দোকানৰ পৰা সামগ্ৰী ক্ৰয় কৰি নগদ ধনৰ পৰিৱৰ্তে অনলাইন যোগে ধন পৰিশোধ কৰিব বুলি কৈছিল 5 জন কৈ নগাই তাৰ পিছত কি হ'ল শুনক ভুক্তভোগীৰ মুখেৰে তো ঠিক আছে পইচা লাগে হ'লে গুগল পে' কৰ কৈছে মই কৰাৰ পিছত দিম এনেকা ক'লে এই মানুহটো কোৱাতকৈ সিহঁতি বহুত বেয়া বেয়া ব্যৱহাৰ কৰিছে বেয়া বেয়া কথা কৈছে আমি খানকে চিনি পোৱা নাই আমি খান লগাই আৰু ইয়াতে দোকান কৰি কিনে ফুটানি দেখাই আছে এনেকা এনেকা কৈছে পাল্লাটো লৈ পেলাই দিছে ভাঙিছে গেটকেইটা ভাঙিছে পুৰা মাৰ ধৰ কৰিছে পিছত মই ওচৰতে আমাৰ এটা কেঁচুৱা ল'ৰা পানী ডুবি মৰিব নিচিনা হৈ গৈছিলে তাত গৈছিলোঁ মই তাত খবৰ পালোঁ তেতিয়া তাৰ পৰা মই দৌৰি দৌৰি আহিলোঁ তাৰ পাছত কথাৰ কটাকটি ঘটনা এনে পৰ্যায় পালেগৈ যে দোকানৰ ভিতৰত সোমাই নগাই প্ৰহাৰ কৰিলে দোকানৰ মালিকক ইমানতে ক্ষান্ত নাথাকি 5 নগা দুৰ্বৃত্তই দোকানৰ সামগ্ৰীসমূহ এইদৰে পেলাই নষ্ট কৰিলে লগতে টিঙৰ গেট কাটি দোকানীক প্ৰহাৰ কৰাৰো চলাইছিল চেষ্টা ওলাই গ'ল তাৰপিছত আমাৰ ঘোলাপানীত এটা পুলিচ থানা আছে সিহঁতিও আহি পালে লগ পালে বাৰু চব চাই গ'লে তাৰ আগতে সিহঁতি পলাই গ'লে তাৰপিছত এতিয়া আমি বিচাৰোঁ যে ইয়াতে ওচৰতে আমাৰ আগত এছ এছ পি আছিলে 2014 চনৰ হাঙ্গামা হোৱাৰ পিছত সেইটো কেম্পটো এতিয়া বৰ্তমান বন্ধ হৈ আছে কোনো নাই আমি চৰকাৰক অনুৰোধ কৰোঁ যে আমাৰ ইয়াত আহক চাওক কেনেকুৱা পৰিস্থিতি হৈ আছে পাব্লিকৰ কিমান হাৰেচমেণ্ট যেতিয়া তেতিয়াই আহে মাৰি গুচি যায় কেতিয়াবা কুকুৰ মাৰি লৈ যায় কেতিয়াবা কাৰোবাক গৰু টানি লৈ যায় কালি পৰহি ইয়াত এটা গৰু টানি লৈ গৈ আছিলে এনেকুৱা কৰি আছে সেইটো কাৰণে চৰকাৰৰ লগত অনুৰোধ কৰিছোঁ যে ইয়াত আহক চাওক ইয়াত ইনকুৱাৰী কৰক আৰু আমাক ইয়াত এটা ওচৰতে আসাম বেটেলিয়ান কেম্প লাগে সেইটোৱে চৰকাৰৰ পৰা অনুৰোধ কৰি বিনতি কৰি আছোঁ যে আমাক অকণমান আহি চাওক নগদ দুৰ্বৃত্ত কেইজন নিউ চাংলাচুং বস্তিৰ লুংচিং কিকন আখব কিকন আংখাগো বিবেন লথা আৰু আসাম আহে বুলি চিনাক্ত কৰা হৈছে এই ঘটনাৰ পাছতেই এতিয়া অঞ্চলটোত চেপা উত্তেজনাই বিৰাজ কৰিছে এতিয়া সততেই প্ৰশ্ন উত্থাপন হৈছে সীমান্তত কিমান সুৰক্ষিত অসমৰ নাগৰিক অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ সৰুপথাৰ